নমস্কাৰ মৰ্ম শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্যতম বিদ্যালয় তোমালোকসকলক স্বাগতম জনাইছোঁ মৰ্মৰ শিক্ষাৰ্থীসকল আজি মই লৈ আহিছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ বিহু নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ ছিক্স প্ৰথম ভাগ অসমৰ জনগোষ্ঠীয় বিহুৰ পৰিচয় এই ইউনিটটোৰ যিখন অনুশীলন আছে সেই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ তেতিয়াহ'লে আহাচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল একাউণ্টটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ ইয়াৰ উপৰিও তোমালোকৰ যদি ভিডিঅ'সমূহ উৎকৃষ্ট মানৰ ভাবা বা প্ৰয়োজনীয় বুলি ভাবা তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা লিগাং উৎসৱৰ জন্ম বা উৎপত্তিৰ বিষয়ে কোনবুর গীত উল্লেখ আছে উত্তৰটো হব আলিআ লিগাং উৎসবর জন্ম বা উৎপত্তির বিষয়ে কিছুমান লোক কাহিনী পুরনি আবাং গীতবর পোৱা যায় কুয়েশন নম্বর টু আনৌ দইর অর্থ কি আনো দইর অর্থ হল মাতৃ সূর্য কুশন নম্বর থ্রি আপতানি কোন আপতানি হয়েছে পৃথিবীর প্রথম মানব তেওঁ আনৌ দই আর আবু পলৰ সন্তান কুৱেশ্যন নম্বৰ ফ'ৰ আপ্টানীয়ে কাৰ পৰা কঠীয়া খুজি আনিছিল উত্তৰ থ'ব আপ্টানিয়ে কাজে জাংগৰ পৰা কঠীয়া খুজি আনিছিল কুৱেশ্যন নম্বৰ ফাইভ কোন চনৰ পৰা সমগ্ৰ মিচিং উদ্দেশিত অঞ্চলত একেলগে আলি আই লৃগাং উৎসৱ পালন কৰিবলৈ লোৱা হয় উত্তৰ দেখাব ঊনৈছশ ছাপন্ন চনৰ সমগ্ৰ মিচিং উদোষিত অঞ্চলত একেলগে আলি আই লৃগাং উৎসৱ পালন কৰিবলৈ লোৱা হয় কুৱেশ্যন নম্বৰ ছয় দী আৰু পল কোন উত্তৰটো হ'ব দৈ পল হ'ল পৃথিৱীৰ প্ৰথম মানৱ তেওঁৰ পিতৃ আৰু মাতৃ কুৱেশ্যন নম্বৰ সাত গুমৰাগ কি গুমৰাগ হৈছে আলি আইয়ে লৃগাঙৰ নচা বিশেষ এবিধ নৃত্য এই নৃত্যৰ লগত গীত বাদ্যও বজোৱা হয় কুৱেশ্যন নম্বৰ আঠ আলি আইয়ে লৃগাং কোন মাহৰ কোনবাৰে উদযাপন কৰা হয় উত্তৰটো হ'ব ফাগুন মাহৰ প্ৰথম বুধবাৰৰ দিনা আলি আইয়ে লৃগাং উদযাপন কৰা হয় কুৱেশ্যন নম্বৰ ন গুমৰাক নৃত্যত পৰিৱেশিত দুবিধ বাদ্যৰ নাম লিখা তদুপৰি গুমৰাক নৃত্যত ব্যৱহৃত লোকবাদ্যবোৰ হৈছে ঢোল তাল কেটপাং জেং ৰেংক আদি কুৱেশ্যন নম্বৰ দহ আলি আইয়ে লিগাঙৰ গুমৰাগ নৃত্যত ঢোলৰ মূল বোলটো লিখা আলি আই লি লিগাঙত নচা গুমৰাক ছমাক বিশেষ এবিধ ঢোলৰ চেও বজোৱা হয় যিবোৰ সচৰাচৰ বিশেষ বিশেষ অনুষ্ঠানৰ বাহিৰে বজোৱা নহয় অসমৰ বিভিন্ন অঞ্চলভেদে ঢোলৰ চেউ আৰু নৃত্যৰ ভংগী কিছু ভিন্নতা দেখিবলৈ পোৱা যায় যদিও মিচিং দিৰবিংে মিচিং সংস্কৃতিক সাংস্কৃতিক সংঘ আটাইবোৰ অঞ্চলত প্ৰচলিত ঢোলৰ বোলবোৰ সংগ্ৰহ কৰি লৈ উমৈহতীয়া ঢোলৰ চেউ লিপিবদ্ধ কৰি পদ্ধতিগত আৰু প্ৰণালীবদ্ধ ৰূপ দি পঞ্চ পৰিৱেশনৰ উপযোগী হোৱাকৈ প্ৰস্তুত কৰি উলিয়ায় গুমৰাট স্বনাম বুলি ক'লে গ্ৰীট নৃত্য আৰু বাদ্য তিনি বিধে সামৰি লোৱা হয় আলিয়াই লিগাঙৰ গুমৰাগ নৃত্যৰ ঢোলৰ মূল বোলটো হৈছে তাক তাকি গুমৰাগ তাগু মাকি গুমৰাগ এই আঠমাত্ৰা ঢোলৰ বোলটি মুখ্য কৰি পৰ্যায়ক্ৰমে ঢোলৰ চেও মাৰি ঢুলীয়াসকলে ঢোল বজায় মৰ্মৰ শিক্ষাৰ্থীসকল আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক অকণমান হ'লেও উপকৃত কৰিব পাৰিছে যদিহে উপকৃত কৰিব পাৰিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা কি কি বিষয়ৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰাটো বিচৰা সেই বিষয়ে কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এৰিছোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ